নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ আজি চৰকাৰী চাকৰি বাৰ্তা চেনেলটিলৈ। নিবনুৱা যুৱক যুৱতীৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ সম্পৰ্কীয় অতি দৰকাৰী বাৰ্তা এটি দিবৰ বাবেই 2 মিনিটত এই ভিডিঅ'টি মই বনালোঁ। বাৰ্তাটো পুৰণা যদিও অতি দৰকাৰী হৈ পৰিছে বৰ্তমান সময়খিনিত, কিয়নো চৰকাৰে এক বৃহৎ সংখ্যক পদৰ নিযুক্তিৰ বিজ্ঞাপন দিছে। তাত আবেদন কৰাৰ বাবে প্ৰতিজন নিবনুৱাৰ বাবে জৰুৰী হৈ পৰিছে বৰ্তমান সময়ত এই বাৰ্তাটো। বিভিন্ন চাকৰি খবৰৰ লগত জড়িত আজিৰ চাকৰি বাৰ্তা নামৰ এই চেনেলটিত 26,441টা চৰকাৰী পদৰ বিজ্ঞাপনৰ বিষয়ে অসমীয়াত সম্পূৰ্ণ বিৱৰণ জানিবলৈ ডেছক্ৰিপশ্যনত থকা লিংকত গৈ আপুনি ক্লিক কৰিব পাৰে। আৰু ভৱিষ্যতে চাকৰি সম্পৰ্কীয় বিজ্ঞাপন আগতীয়াকৈ পাবলৈ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰক। এতিয়া আহিছোঁ প্ৰধান আলোচ্য বিষয়লৈ। আপোনালোকে তাৰ বাবে নটিছখন ভালদৰে পঢ়ি চালেই হ'ল। হৈছে যে এমপ্লয়মেণ্ট এক্সচেঞ্জত আপুনি নিজৰ নাম ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে আৰু এতিয়া আপোনাৰ সময় নষ্ট বা কষ্ট কৰি আপুনি অফিচলৈ যাব নালাগে, কিয়নো ইতিমধ্যে ইয়াৰ অনলাইন পৰ্টেলৰ ব্যৱস্থা চৰকাৰে কৰিছে আৰু পূৰ্বৰ মেনুৱেলি ব্যৱস্থা বন্ধ কৰিছে। লগতে উল্লেখ কৰিছে যে 27 ছেপ্টেম্বৰ 2021 আগৰ মেনুৱেলি ৰেজিষ্ট্ৰেশ্যন কৰা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰখিনি 31 মাৰ্চ 2022 ভেলিড বুলি ধৰা হ'ব। উক্ত তাৰিখৰ পিছত অসমৰ সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰসমূহ ইনভেলিড বুলি ধৰা হ'ব। সেয়ে 27 ছেপ্টেম্বৰ 2021 আগৰ ৰেজিষ্ট্ৰেশ্যন কৰা কেণ্ডিডেটবোৰক আকৌ অনলাইন যোগে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ অনুৰোধ জনাইছে। ৱেবছাইটটো ইতিমধ্যে দিয়া আছে www.employment.assam.gov.in। মোৰ নেক্সট ভিডিঅ'ত আপুনি কিদৰে ৱেবছাইটটোত গৈ নিজৰ মোবাইলেৰে নিজৰ নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ মই এই চেনেলটোৰ জৰিয়তে জনাম। সেয়েহে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ।